হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আৰু এতিয়া বাজিছে ৰাতিপুৱাৰ 5টা। আৰু চাওকচোন ইমান বয় বয় কিমান ৰ'দ দিছে। আৰু আজি হ'ল মোৰ কেক বেকিং এণ্ড আইচিং ক্লাছৰ প্ৰথমটো দিন। আৰু মই গা পা ধুই পুৰা ৰেডি হৈ যি যি বস্তু লাগে সকলোবোৰ যোগাৰ কৰি লৈছোঁ আজি যি যি লাগিব। আৰু আজি ফাৰ্ষ্ট ডে আৰু কালি হৈছে ছেকেণ্ড ডে, মানে লাষ্ট ফাইনেল ডে। চ' এইখিনি মই যোগাৰ কৰি লৈছোঁ। আৰু ইফালে ষ্টুডেণ্ট আহি গৈছে আৰু সিহঁতক প্ৰেক্টিচ কৰাত লগাই দিছোঁ, কাৰণ হেণ্ড প্ৰেক্টিচটো ইম্পৰ্টেণ্ট হয়। নেক্সট এইটো ক্লিপ মোৰ লৈ থৈছিল, চ' মই ইয়াতে লগাই দিলোঁ, কাৰণ যেতিয়া শিকাই থকা যায় তেতিয়া ভিডিঅ' বনোৱা নাযায়, সেনেকৈ অকণমান অসুবিধা হয় শিকাই থাকিলে। চ' এইটো ক্লিপটো লোৱাই আছিল, ত' মই লগাই দিলোঁ। আপোনালোকে বেকগ্ৰাউণ্ডটো একদম ইগন'ৰ কৰিব। আৰু এতিয়া ষ্টুডেণ্টে বনাই আছে, এইটো ব্লেক ফৰেষ্ট কেক বনাইছে। ক্ৰাম কোটৰ পৰা বেচৰ পৰা ডিজাইন সকলোবোৰ নিজে কৰিছে। আৰু কেকৰ ক্লাছ শেষ কৰি মই ওলালোঁ মোৰ নিজৰ কামত। আৰু এতিয়া বাজিছে আবেলিৰ 5টা। চ' ভিডিঅ'টো এইখিনিলৈ চাই থকাৰ বাবে ধন্যবাদ। বাই বাই।